1942 চনত দ্বিতীয় বিশ্বযুদ্ধ সময়ত প্লাষ্টিকৰ ওপৰত আমাৰ নিৰ্ভৰশীলতাটো আৰু বাঢ়ি যায়। ইয়াৰ প্ৰধান কাৰণ হৈছে প্লাষ্টিকৰ কিছুমান গুণাগুণ আছে। আমি প্লাষ্টিকক বহুত গালি দি থাকোঁ, কিন্তু বহুত এতিয়া আমাৰ গোটেই দিনটোত প্লাষ্টিকৰ বিষয়ে বেয়াকৈ কৈ থাকিব লগা হয়। যদিও মই প্লাষ্টিকতে পঢ়িছোঁ, মোৰ মাষ্টাৰ ডিগ্ৰী প্লাষ্টিকত কৰা, মোৰ ৰিচাৰ্চ প্লাষ্টিকত কৰা, কিন্তু মই প্লাষ্টিকত গালি দি থাকিব লগা হয় এইটো কাৰণে যে আমি প্লাষ্টিকক আমি গালি দিব নালাগে। আচলতে প্লাষ্টিকৰ দোষ নে আমাৰ দোষ? দোষটো কাৰ? এতিয়া আমাকতো বটলটোৱে কোৱা নাই যে তই মোক পানী বটলটো খাই পেলাই তহঁত ইয়াত দলিয়াই দে। আমি নিজে বটলটো লৈ আহিছোঁ, পানী খাই পেলাই ৰাস্তাত দলিয়াই দিছোঁ। এতিয়া প্লাষ্টিকৰ গুণাগুণ হিচাপে যদি চাওঁ, আমি দেখা যাওঁ যে প্লাষ্টিকটো আমি বহুত বহল পৰিসৰত ব্যৱহাৰ কৰিব পাৰোঁ। ইয়াৰ ওজনটো বহুত কম, লঘু ওজন। লঘু ওজন হোৱাৰ কাৰণে কি হৈছে, যিবোৰ আগতে যিবোৰ বস্তু কাঠৰ আছিলে বা মেটেলৰ আছিলে, সেই বস্তুবোৰ লাহে লাহে প্লাষ্টিকে প্ৰতিস্থাপন কৰিছে, ৰিপ্লেচ কৰিছে। যেনেকৈ চকী আছিলে, টেবুল আছিলে, কাঠৰ চকী, কাঠৰ টেবুল, এতিয়া সেইবোৰ চব প্লাষ্টিকলৈ গতি কৰিছে। কাৰণ প্লাষ্টিকৰ লঘু ওজন, আমি ধুনীয়াকৈ এই ওপৰটো খুলি পেলাই চাৰিটা সূতা আমি বেলেগ ধৰণে লৈ আনি ৰুমত লগাই পেলাই প্লাষ্টিকৰ হ'ব। যেনেকৈ ফেনবোৰ এতিয়া প্লাষ্টিকৰ বডি লয়, চ' প্লাষ্টিকৰ সেইটো হ'ল গুণ। সেই গুণটোৰ আমি সদব্যৱহাৰ কৰিব লাগে। আৰু সেইটো কাৰণেই এতিয়া যিবোৰ মহাকাশ প্ৰযুক্তিত যিবোৰ আমি ব্যৱহাৰ কৰোঁ, যিবোৰ ছেটেলাইটত যিবোৰ আমি ব্যৱহাৰ কৰোঁ, সেইবোৰ প্লাষ্টিক ইউজ কৰোঁ, প্লাষ্টিক বা কম্প'জিট মেটেৰিয়েল। কাৰণ তাৰ ওজনটো বহুত কম। ওজন কম হোৱাৰ লগে লগে কি হয়, যিমানে ওজনটো কম হ'ব সিমানে আমাৰ খৰচটো কম হ'ব। 10 কেজি এটা বস্তু মহাকাশলৈ পঠিয়াবলৈ যিমান টকা খৰচ হ'ব, 1 কেজি এটা বস্তু তাতকৈ বহুত কম টকা খৰচ হ'ব, 10 গুণ টকা কমাই দিব। সেইকাৰণে আমি লাহে লাহে কৈছোঁ প্লাষ্টিকৰ ওপৰত নিৰ্ভৰশীল হৈ পৰিলোঁ। আৰু এই নিৰ্ভৰশীলতাটো লাহে লাহে যেতিয়া 1935 চনৰ পৰা বিকাশ আৰম্ভ হৈ গ'ল পেট্ৰলজাত প্লাষ্টিকৰ, 1950 চনৰ পৰা সেইকাৰণে এই পলিউশ্যনটো বাঢ়ি গ'ল। আমি যদি পলিউশ্যনৰ গ্ৰাফটো চাওঁ, 1950 চনৰ পৰা পলিউশ্যনৰ গ্ৰাফটো ঊৰ্ধগামী হৈ আছে। ছাৰে যিটো ক'লে অলৰেডি, নিযুত টন প্লাষ্টিক যে বাঢ়ি আছে আৱৰ্জনা প্ৰতি বছৰে 11 নিযুত টন, সেইটো প্ৰথমতে কম আছিলে, প্ৰথমতে 1 নিযুত টন আছিলে, 1980 চনত বাঢ়ি গ'ল 2 নিযুত টন, তেনেকৈ বাঢ়ি বাঢ়ি গৈ আছে। সেইটো যিটো ছাৰে কৈছে সেইটো অকল ছিংগল ইউজ প্লাষ্টিক যিটো আমি সমুদ্ৰলৈ পঠাওঁ। তাৰ বাহিৰেও যিবোৰ আমাৰ প্লাষ্টিকৰ উপাদান আছে কি কি আছে, এতিয়া আমি যিবোৰ ছিংগল ইউজ যিবোৰ নহয়, যিবোৰ আমি প্ৰায় চকীখনতো এটা ব্যৱহাৰ কাল আছে 20 বছৰ 30 বছৰ, তাৰপিছততো সেইখন আমি পেলাই দিব লাগিব। চ' তেনেকুৱা যিখিনি আৱৰ্জনা, যিবোৰ চিকিৎসা বিজ্ঞানত যিবোৰ আমি ছিংগল ইউজ প্লাষ্টিক ইউজ কৰোঁ, যেনেকৈ মোজা হওক, হাত মোজাযোৰ হওক, মাস্ক হওক, চিৰিঞ্জ হওক, চেলাইনৰ বটলটো হওক, বেজিটো যি ইনজেকশ্যনৰ সেইডাল হওক, এইখিনি বস্তু কি, আমি চেলাইনৰ বটলটো শেষ হোৱাৰ পিছত আমি এইটো পেলাই দিওঁ মাটিলে, হয়নে? তাত যিবোৰ ভিতৰত অলৰেডি তাত ৰাসায়নিক পদাৰ্থ আছেই, চ' সেই পদাৰ্থখিনিৰ লগত সেই প্লাষ্টিকটো যাব, মাটিত মিহলি হ'ব, মাটি প্ৰদূষণ কৰিব। সেইটো হ'ল ছিংগল ইউজ মানে প্লাষ্টিকৰ পলিউশ্যনৰ মুখ্য কাৰণ। এতিয়া বিকাশটো হৈ গ'ল প্লাষ্টিকৰ, আমি যদি এতিয়া দিনটো, তোমালোকে যদি দিনটো চোৱা ৰাতিপুৱাৰ পৰা এতিয়ালৈকে কিমান প্লাষ্টিকৰ সামগ্ৰী যদি ব্যৱহাৰ কৰিছে বুলি কোৱা, ৰাতিপুৱা শুই উঠা তোমালোকে দাঁত ব্ৰাছ কৰাৰ পৰা আৰম্ভ কৰি কণি আঁচৰা, টিভি, মোবাইল, ৰিম'ট, চকীত বহা, টেবুলত বহা, কলম, চবতে প্লাষ্টিক, মানে গোটেইখন প্লাষ্টিকেই। কিন্তু আমাৰ কথাটো হ'ল, আমি সকলো প্লাষ্টিকৰ এৰাই চলিব নোৱাৰোঁ, কাৰণ আমাৰ প্লাষ্টিকৰ যিখিনি গুণাগুণ আছে সেই গুণাগুণখিনিৰ বিষয়ে আমি চাব লাগিব, হয়নে? চব যদি প্লাষ্টিক আমি নাইকিয়া কৰি দিওঁ, তেতিয়াহ'লে মহাকাশ প্ৰযুক্তিৰ বিকাশ কৰিব নোৱাৰিম। আমি যিখিনি এতিয়া আমাৰ যিখিনি বস্তু আমি বাৰে বাৰে ইউজ কৰিব পাৰোঁ, যেনেকৈ ধৰি লওক চকীটো হওক, চকীখন হওক বা তেনেকুৱা ধৰণৰ যিবোৰ, সেইবোৰটোৱে আমাক একো অপকাৰ কৰা নাই, চকীখনেতো আমাক অপকাৰ কৰা নাই, ই 20 বছৰ চলি যাব। তাৰপিছত আমি তাক কি কৰিব লাগে, ৰিচাইকেল কৰিব লাগে। এতিয়া যদি আমি চাওঁ, মুঠ প্লাষ্টিক প্ৰদূষণৰ 400 নিযুত টন প্লাষ্টিকৰ টোটেল পৃথিৱীত জমা হয়, 400 নিযুত টন প্ৰতি বছৰ। তাৰ ভিতৰত চিকিৎসা বিজ্ঞানৰ ফালৰ পৰা চিকিৎসাৰ যিবোৰ সঁজুলি আছে সেইবোৰ আছে, আমাৰ যিবোৰ ব্যৱহাৰ্য প্লাষ্টিক আছে দৈনন্দিন, ব্ৰাছ চ্ৰাছ 2-3 বছৰৰ পিছত বা 6 মাহৰ পিছততো ব্ৰাছডাল আমি আল্টিমেটলি পেলাই দিওঁ ন, চ' সেই যিবোৰ আৱৰ্জনা, সেই গোটেই আৱৰ্জনাখিনি মিলি পেলাই 400 নিযুত টন প্লাষ্টিক আমি প্ৰতি বছৰে আৱৰ্জনা পেলাই আছোঁ। ইয়াৰ যদি আমি চাওঁ, এইখিনিৰ 80-90% প্লাষ্টিক কিন্তু হয় ছিংগল ইউজ প্লাষ্টিক। ছিংগল ইউজ প্লাষ্টিকৰ দ্বাৰাই মুখ্যতঃ পলিউশ্যনটো সৃষ্টি হয়। ছিংগল ইউজ প্লাষ্টিকৰ প্ৰথম প্ৰব্লেমটো কি হয়, যিবোৰ আমি মাত্ৰ এবাৰ ইউজ কৰোঁ। এতিয়া মই আজি ভাল দেখিছোঁ যে ইয়াত কোনো প্লাষ্টিকৰ বটল ব্যৱহাৰ কৰা নাই, সেইটোতো বহুত ভাল পদক্ষেপ, কাৰণ প্লাষ্টিকৰ বটলটো নহ'লে আমাৰ ইয়াত ধুনীয়াকৈ গ্লাছত পানীটো লৈ পেলাই তাত বটল আছে, ধুনীয়াকৈ ফিল্টাৰ পৰা আমি লৈ খাব পাৰোঁ। ইয়াৰ বুলি 6টা প্লাষ্টিকৰ বটল আমাৰ এনেই খোৱাৰ পিছত পেলাই দিব লগা হ'লহেঁতেন,
আর অসমত এটা ডাঙৰ সমস্যা আছে, আমাৰ ওচৰত ৰিসাইকেল উদ্যোগৰ ইমান এটা প্ৰসাৰ হোৱা নাই। হয়ে কেনেকৈ প্লাষ্টিকখিনি লাষ্টত গৈ আৱৰ্জনা হিচাপে জমা হয়, তাক জ্বলাই দিব নোৱাৰোঁ। জ্বলাই কিয় দিব নোৱাৰোঁ? যদি প্লাষ্টিকটো আমি জ্বলাই দিওঁ, তাৰ পৰা বহুত মাৰাত্মক গেছৰ উৎপন্ন হয়, যেনেকৈ কাৰ্বন মনক্সাইড, যিবোৰ গেছ গ্ৰীণ হাউচ গেছ, যিবোৰ গেছৰ ফলত পৃথিৱীৰ গোলকীয় উষ্ণতাটো বাঢ়ি যায়। চ' আমি জ্বলাব নোৱাৰোঁ, জ্বলোৱাটো নহ'লে, যদি জ্বলাওঁ তেতিয়া কি হ'ব? বায়ু প্ৰদূষণ হ'ব। আৰু বাকী দুটা প্ৰদূষণ কি থাকিলে? এটা থাকিলে মাটি প্ৰদূষণ বা ভূমি প্ৰদূষণ। ভূমি প্ৰদূষণ কেনেকৈ হয়? যিবোৰ ছিংগল ইউজ প্লাষ্টিক আমি ব্যৱহাৰ কৰি পেলাই দিওঁ, প্লাষ্টিকৰ কথা কৈছোঁ মই, যিবোৰ পেট্ৰলজাত প্লাষ্টিক, তাৰ প্ৰধান সমস্যা হৈছে ইয়াৰ অবক্ষয়তা। অবক্ষয়তা মানে হ'ল ডিগ্ৰেডেবিলিটি। প্লাষ্টিকৰ এটা সামগ্ৰীক সম্পূৰ্ণভাৱে মাটিৰ লগত মিলি যাবলৈ বা পচিবলৈ 500 বা 600 বছৰৰ প্ৰয়োজন হ'ব। 600 বছৰলৈকে ই তেনেকৈয়ে থাকিব, ঠিক আছে? চ' সেইটো ইয়াৰ ডাঙৰ সমস্যা। চ' আমি যেতিয়া ছিংগল ইউজ প্লাষ্টিকখিনি যেতিয়া আমি মাটিলৈ পেলাই দিলোঁ বা নদীত পেলাই দিলোঁ, ই তেনেকৈয়ে উপঙি থাকিব বছৰৰ পিছত বছৰ ধৰি। লাহে লাহে সেই প্লাষ্টিকবোৰ সৰু সৰু হৈ আহিব, সৰু সৰু হৈ যিবোৰ প্লাষ্টিক আহিব সেইবোৰক আমি কি কওঁ? মাইক্ৰ' প্লাষ্টিক। যিবোৰ প্লাষ্টিকৰ আকাৰ 5 মিলিমিটাৰতকৈ কম থাকে সেইখিনিক আমি কওঁ মাইক্ৰ' প্লাষ্টিক। এই মাইক্ৰ' প্লাষ্টিকেই হ'ল মুখ্য, মানে যিটো পলিউচনৰ যিটো সমস্যা, ইয়াৰ মুখ্য কাৰক হিচাপে মাইক্ৰ' প্লাষ্টিককে চিহ্নিত কৰিব পাৰি। কিয়নো এই প্লাষ্টিকবোৰ যিহেতু ইয়াৰ যিটো আকাৰ হৈছে বহুত সৰু হৈ গৈ থাকে, চ' বতাহত উপঙি ফুৰে, বতাহত উপঙি ফুৰিব পাৰে, পানীলৈ গতি কৰে, মাটিলৈ যায়, মাটিত যিবোৰ সৰু সৰু ছিদ্ৰ থাকে ছিদ্ৰবোৰ মাজেদি সোমাই যায়, সোমাই গৈ পেলাই গছৰ যিটো বিকাশ হয়, গছৰ বিকাশৰ লগে লগেই সোমাই যায়। আৰু মাটিৰ যিটো উৰ্বৰতা আছে, মানে পানী যিটো পানী এটা মাটিত পানী যোৱাৰ এটা নিৰ্দিষ্ট পথ থাকে, পথটো যদি আমি ব্লক কৰি দিওঁ, তাৰ গুণাগুণটো হ্ৰাস হৈ যাব, পানী ধৰি ৰখাৰ ক্ষমতা হ্ৰাস হৈ যায়। শেষত গৈ পেলাই এই মাইক্ৰ' প্লাষ্টিকটো এতিয়া শেহতীয়া গৱেষণাত পোৱা গৈছে যে মানুহৰ মাতৃদুগ্ধটো পোৱা গৈছে আৰু ৰক্তকণিকাটো পোৱা গৈছে। মানে আমাৰ লাহে লাহে আমাৰ যিটো খাদ্য শৃংখল, যিটো ফুড চেইন আছে, ফুড চেইনৰ ভিতৰত প্লাষ্টিকটো আহি পৰিছে। তো এইটো এটা হ'ল বৃহৎ, মানে বহুত চিন্তনীয় বিষয়। আৰু এই বিষয়টো যদি আমি এতিয়াই শেষ নকৰোঁ, তেনেহ'লে ভৱিষ্যতে আৰু অনাগত দিনত বহুত ডাঙৰ সমস্যা হ'ব পাৰে। আৰু সেইটো কাৰণেই ছেকেণ্ডবাৰৰ কাৰণে, দ্বিতীয়বাৰৰ কাৰণে এই পৰিৱেশ দিৱসৰ মানে মুখ্য বিষয় হিচাপে প্লাষ্টিকৰ প্ৰদূষণক চিহ্নিত কৰা হৈছে।